नमस्कार ए मुहूर्त भारत लगते राज्य भिन्न प्रांतर पर केबाटाओ बिग ब्रेकिंग न्यूज राज्यवासीर बाबे प्रतिटो न्यूजे अहोमर प्रतिजन व्यक्तिये जनातो अत्यंत प्रयोजन गतिके हेक मुहूर्तके साइ देखिबो आरो एनेकुआ न्यूज समु नितो पाबर बाबे ए चनेल टु सबस्क्राइब करी भिडिओटित एटा लाइक करिबोलै ना पाहरिबो আর এই মুহূর্তত লিছো একটা গুরুত্বপূর্ণ খবর আর বি আই এ আজিরে পড়া হলনি করলে ধনর লেনদেনের নিয়ম এচিয়ারে পড়া দুই লাখ টাকার হলনি পাঁচ লাখ টাকা কই এদিনতে করব পারিব ট্রান্সফার এই মুহূর্তত লিছো একটা গুরুত্বপূর্ণ খবর যদি আপনিও ইন্টারনেট ব্যাংকিংর জরিয়তে ধনর লেনদেন করে তেন্তে আপনার বাবে একটা ভাল খবর ভারতীয় রিজার্ভ ব্যাংকে আই এম পি এসর জরিয়তে হওয়া ट्रांसफार लिमिट बृद्धि और एटारे एदिन दु लाख टकर सलनी पाँच लाख टका ट्रांसफार कर अर्थात एतिया अनलाइन फंड ट्रांसफार कर सहज हो पड़ इपिने ग्राहक सुविधार्थे एक सिद्धान ग्रहण कर भारतीय रिजार्व बैंके और एतिया आर टी जि एस टाइमिंग 24/7 हो गई से अर्थात आपुनी जिको समय आर टी जि एस जरिए अनलाइन फंड ट्रांसफार कर पड़े उल्लेख्य जे एन एफ टी जरिए फंड ट्रांसफार कर मिनिमाम लिमिट ना अर्थात आपुनी इच्छा मते धन ट्रांसफार कर पारे आनते मैक्सिमाम लिमिटर कथा कबले गले बैंकर हिसाब पृथक पृथक हम पारे আর এই মুহূর্তত লিছো একটা গুরুত্বপূর্ণ খবর আজিরে পড়া অক্টোবর মাহর বাকি থাকা দিনকেইটাত এগারো দিন ব্যাংক বন্ধ রাখিব এই মুহূর্তত একটা গুরুত্বপূর্ণ খবর অক্টোবর মাহ হয়েছে ফেস্টিভেল সিজন ব্যাংকর কিবা যদি জরুরি কাম আছে তেন্তে আপুনি সোনকালে সমাধান করক কারণ দেশত চলিত মাহর বাকি থাকা দিনকেইটাত ব্যাংক বন্ধ রাখিব মুঠ ষোলো দিন অবশ্য রাজ্য অনুযায়ী ব্যাংকর বন্ধসূচী বেলেগ বেলেগ ঠিক তেনেদরে অসমত বন্ধ রাখিব এঘারো দিন আর ইপিনে ভারতীয় রিজার্ভ ব্যাংকে জারি করা বন্ধসূচী অনুসরি সমগ্র দেশতে মুঠ একুশ দিন ব্যাংক বন্ধ আছিল অক্টোবর মাহত ইয়ার ভিতরতে আছে দেওবার আর দ্বিতীয় শনিবার আর চতুর্থ শনিবার চাওয়া হোক অক্টোবর মাহত বাকি থাকা দিনকেইটাত কোন কেইটা দিনত ব্যাংক বন্ধ রাখিব আর এটা বাতরিটো মন করিব যে যদিও সমগ্র দেশ চলিত মাহত আর ষোলো দিন বন্ধ আছে কিন্তু অসমত আগন্তক দিনকেইটাত অক্টোবর মাহত এগারো দিন বন্ধ রাখিব অসমত ব্যাংক বন্ধ থাকিব মাহ অক্টোবর দশ তারিখ তেরো তারিখ চৈধ্য পনেরো সতেরো আঠেরো বিশ তেইশ চব্বিশ আর একত্রিশ অক্টোবরত আর এই মুহূর্তত লিছো পুনের একটা গুরুত্বপূর্ণ খবর উপনির্বাচনের পাঁচটা সমষ্টিতে জয়ী হব বিজেপি মিত্রজোঁটৰ প্রার্থী আজ এই মন্তব্য ডক্টর হিমন্ত বিশ্ব শর্মার এই মুহূর্তত একটা গুরুত্বপূর্ণ খবর অহা ত্রিশ অক্টোবর হবলগিয়া উপনির্বাচনের পাঁচটা সমষ্টিতে বিজেপি মিত্রজোঁটৰ প্রার্থী বিপুল ভোটত জয়ী হব বলে আত্মবিশ্বাসে মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আর ইপিনে মার্চ আর এপ্রিল মাহত অনুষ্ঠিত হয়ে যাওয়া বিধানসভা নির্বাচনত এই পাঁচটা সমষ্টির দুটাত কংগ্রেস বিপিএফ এডিএফ আর ইউপিপিএল দলে এখন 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 দখল করেছিল শুক্রবারে মুখ্যমন্ত্রী শর্মায় থাওরা সমষ্টির বিজেপি প্রার্থী সুশান্ত বরগোয়ার হয়েছে মনোনয়ন দাখিল করবল গই সংবাদ মাধ্যমের আগত কৈছিল আর ইপিনে শিবসাগর জেলার অন্তর্গত থাওরা সমষ্টি তৃতীয়বারের বিধায়ক হব সুশান্ত বরগোহাই সংবাদ মাধ্যমের আগত কয় যে থাওরা মরিয়নি আর তামুলপুরত আমার প্রার্থী অনাহাই জয়ী হব আর ইপিনে ভবানীপুর আর গোসাইগঁওত প্রতিদ্বন্দ্বিতা হব যদিও শেষত আমার প্রার্থীয়ে জয়ী হব উল্লেখ্য যে কংগ্রেস দল ত্যাগ করে বিজেপিত যোগদান করা সুশান্ত বরগোহাই থাওরার রূপজ্যোতি কর্মীয়ে মরিয়নীত আর ইয়াউদ্যাপ ত্যাগ করা ফণি তালুকদারে বিজেপির হয়ে ভবানীপুরত প্রতিদ্বন্দ্বিতা আগবাব আনহাতে তামুলপুর আর গোসাইগঁও সমষ্টি দুটাত বিজেপি মিত্রজোঁটৰ অংশীদারী দল ইউপিপিএলৰ প্রার্থীয়ে প্রতিদ্বন্দ্বিতা করব আর এই মুহূর্তত লিছো পুনের একটা গুরুত্বপূর্ণ খবর
মৰিয়নী সমষ্টিৰ উপনিৰ্বাচনত বিজেপিৰ বিৰুদ্ধে এগৰি যুঁজিবলৈ উমৈহতীয়া প্ৰাৰ্থী থিয় কৰোৱাৰ বাবে কংগ্ৰেছ আৰু ৰাইজৰ দলৰ নেতাৰ মাজত কেইবালানিও আলোচনা চলিছিল। আৰু ইপিনে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা, কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীকে ধৰি বহু কেইগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাই অখিল গগৈৰ লগত আলোচনাত মিলিত হৈছিল। কিন্তু আলোচনাই কোনো ফল নধৰাত উপনিৰ্বাচনত দুয়োটা দলৰ মাজত মিত্ৰতা বা উমৈহতীয়া প্ৰাৰ্থী প্ৰদানৰ অধ্যায়ো সিমানতে অন্ত পৰে। আৰু ইপিনে উপনিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া প্ৰতিটো সমষ্টিতে কংগ্ৰেছ আৰু ৰাইজৰ দলে নিজ নিজ প্ৰাৰ্থী থিয় কৰোৱাৰ লগতে শুকুৰবাৰে প্ৰাৰ্থীসকলৰ মনোনয়ন দাখিল হৈ যায়। আৰু ইপিনে কালি মনোনয়ন দাখিলৰ দিনটোতে কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মাজত তীব্ৰ বাকযুদ্ধ দেখিবলৈ পোৱা গ'ল। মনোনয়ন দাখিল কৰিবলৈ ৰাইজৰ দলৰ প্ৰাৰ্থী সঞ্জীৱ গগৈক সংগ দিবলৈ অহা দলৰ সভাপতি অখিল গগৈ সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত বিজেপিৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীক বিশ্বাসঘাতক বুলি মন্তব্য কৰাৰ লগতে কুৰ্মীক এক শিক্ষা দিবলৈ মৰিয়নীবাসীক আহ্বান জনাইছে। আনহাতে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক মৰিয়নীবাসী ৰাইজে চিনি নাপায়। লগতে বিজেপিৰ লগত আলোচনা কৰিয়েই কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক মৰিয়নী উপনিৰ্বাচনত কংগ্ৰেছে প্ৰক্ষেপ কৰিছে বুলি অভিযোগ উত্থাপন কৰে। আৰু ইপিনে অখিল গগৈ, মই ৰাজনীতিত থকা মানুহ হিচাপে আৰু মোৰ গৃহ সমষ্টি মৰিয়নী, যদিও আজি পৰ্যন্ত কংগ্ৰেছে যিগৰাকী প্ৰাৰ্থী দিছে নামে শুনা নাই বুলি মন্তব্য কৰি কংগ্ৰেছক কঠোৰ সমালোচনা কৰে। আৰু আনফালে অখিল গগৈৰ এনে মন্তব্যৰ বিৰুদ্ধে জাঙোৰ খাই উঠে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী। কংগ্ৰেছ প্ৰাৰ্থী লোহিত কোঁৱৰৰ সৈতে মনোনয়ন দাখিল কৰিবলৈ যাওঁতে অখিল গগৈয়ে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী সন্দৰ্ভত কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া ৰাণা গোস্বামীৰ পৰা সাংবাদিকে জানিব বিচৰাত জাঙোৰ খাই উঠি কয় যে, অখিল গগৈ কোন হে, মই চিনি নাপাওঁ, হৌ ইজ অখিল গগৈ বুলি ওলোটাই সাংবাদিককহে প্ৰশ্ন কৰে কংগ্ৰেছৰ প্ৰাক্তন বিধায়কগৰাকীয়ে। আৰু এতিয়া ৰাজ্যবাসীয়ে বাতৰিটো মান কৰিব যে অখিল গগৈ জেলত থকা সময়ত ৰাণা গোস্বামীয়ে চেলেংঘাট লুকুৰাখন গাঁৱৰ অখিল গগৈৰ বাসগৃহত উপস্থিত হৈ মাতৃ প্ৰিয়দা গগৈৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে অখিল গগৈকো কেইবাবাৰো লগ কৰি আলোচনাত মিলিত হৈছিল। কিন্তু উপনিৰ্বাচনৰ প্ৰাক্ষণত ৰাজনৈতিক নেতাসকলৰ এনে বাকযুদ্ধই এতিয়া আকৰ্ষণীয় ৰূপ লৈছে। আৰু এই মুহূৰ্তত লৈ আহিছো পুনৰ এটা গুৰুত্বপূৰ্ণ খবৰ, পুনৰ বৃহৎ ভূমিকম্পৰ আগজাননী নেকি উত্তৰ পূবত, চলিত মাহতে ষষ্ঠটো ভূমিকম্প। এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ, উত্তৰ পূবত সংঘটিত হবলৈ গৈ আছে নেকি এক বৃহৎ ভূমিকম্প, চলিত মাহত ছয়টাকৈ ভূমিকম্পই জোকাৰি যায় উত্তৰ পূব, তাকো এই ছটা ভূমিকম্পৰ সৰহভাগেই কেৱল দুখন ৰাজ্যতে সংঘটিত হৈছে, অসম আৰু অৰুণাচল প্ৰদেশ, ইয়াৰে কেৱল মাত্ৰ এটা মণিপুৰত আহিছে। আৰু ইপিনে বাতৰিটো মন কৰিব যে আজি 9 অক্টোবৰ তাৰিখে পুনৰ দুটাকৈ ভূমিকম্পই জোকাৰি যায় অৰুণাচলৰ প্ৰদেশ। পূব কামেং জিলাত 3.6 ৰিখটাৰ স্কেল আৰু পশ্চিম কামেং জিলাত 2.8 ৰিখটাৰ স্কেলৰ ভূমিকম্পই। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিওটো ইমানতে অন্ত পেলাইছো। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব।